নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ এডুকেয়াৰ জিকেলৈ। আপোনালোকলৈ লৈ আহিছোঁ এটা লেটেষ্ট খবৰ, যথেষ্ট ভাল খবৰ বুলিয়েই ক'ব পাৰি। অসম চৰকাৰৰ উচ্চতৰ শিক্ষা বিভাগৰ পৰা আহিছে এই খবৰটো, হায়াৰ এডুকেশ্যন ডিপাৰ্টমেণ্টৰ পৰা আহিছে খবৰটো। আৰু এই খবৰটোৱে আগন্তুক সময়ত আমাৰ যিসমূহ ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ বাবে যথেষ্ট সহায়ক হ'ব। আপোনালোকে থাম্বনেইলত দেখাই পাইছে, অসমৰ 68খন মহাবিদ্যালয়ত বিএড কোর্স প্রবর্তন করবলে লওয়া হয়েছে। সেই মহাবিদ্যালয় কেখন কোন কেখন আমার ভিডিওটুত মই এতিয়ে জনায় আছো। আৰু সেই মহাবিদ্যালয় সমূহত ইন্টিগ্রেটেড বিএড কোর্স অর্থাৎ বিএ বিএড বা বিএসসি বিএড একেলগে যেটো 4 বছৰীয়া কোর্স, আমার এই মহাবিদ্যালয় সমূহত প্রবর্তন করা হব। আপনাদেরকে এডমিশন লব পাৰিব অতি শীঘ্রই। সো দেরি নকৰাকৈ মই এই মহাবিদ্যালয় সমূহৰ নাম আপোনালোকৰ সৈতে শেয়ার কৰিছো। সো আমি এতিয়া চাম অসমৰ কোন কেখন মহাবিদ্যালয়ত অসম চৰকাৰে ইন্টিগ্রেটেড বিএড কোর্সৰ বাবে সন্মতি প্রদান করেছে। সো বাক্সা জেলার পৰা আছে গৰেশ্বৰ কলেজ, বৰমা কলেজ। বৰপেটা জেলার পৰা আছে এমসি কলেজ, বিএইচ কলেজ, নবজ্যোতি কলেজ, বর্ণকর কলেজ, বিবিকে কলেজ। বিশ্বনাথ জেলার পৰা আছে বিশ্বনাথ কলেজ। বঙাইগাঁও জেলার পৰা আছে অভয়াপুরী কলেজ। চৰাইদেউ জেলার পৰা আছে সোণাৰী কলেজ। চিৰাং জেলাত আছে বিজনী কলেজ, দৰঙত আছে মঙ্গলদৈ কলেজ। ধেমাজি জেলাত আমি দেখা পাইছোঁ ধেমাজি কলেজ। ধুবুৰী জেলাত আছে দুখন, বিএন কলেজ আৰু বিলাসীপাৰা কলেজ। ডিব্ৰুগড় জেলাত আছে ডিব্ৰু কলেজ আৰু দুলিয়াজান কলেজ, লগতে নামৰূপ কলেজ। কাৰ্বি আংলং জিলাত ডিফু গপ কলেজ। গোৱালপাৰা জিলাৰ পৰা আছে গোৱালপাৰা কলেজ আৰু দুধনৈ কলেজ। গোলাঘাট জিলাত আছে ডিআৰ কলেজ। তেনেদৰে হোজাই জিলাত আমি দেখা পাইছোঁ লামডিং কলেজ। যোৰহাট জিলাত ডিচিবি গাৰ্লছ কলেজ, মৰিয়নী কলেজ, বহনা কলেজ, কাকজান কলেজ, এন এন শইকীয়া কলেজ। কামৰূপ মেট্ৰত আছে আৰ্য বিদ্যাপীঠ কলেজ, বিবৰুৱা কলেজ, হেণ্ডি গাৰ্লছ কলেজ, গুৱাহাটী কলেজ, পাণ্ডু কলেজ, এল জি বি কলেজ আৰু প্ৰাগজ্যোতিষ কলেজ। কামৰূপ ৰুৰেলত আছে নৰ্থ গুৱাহাটী কলেজ, এছ বি এম এছ কলেজ শুৱালকুছি, জে এন কলেজ, বি পি চলিহা কলেজ, ডিমৰীয়া কলেজ, ডি কে কলেজ, ৰঙিয়া কলেজ আৰু পূব কামৰূপ কলেজ। কোকৰাঝাৰ জিলাত আছে গোসাঁইগাঁও কলেজ আৰু কোকৰাঝাৰ গভ কলেজ। লখিমপুৰ জিলাৰ পৰা আছে লখিমপুৰ গাৰ্লছ কলেজ, নৰ্থ লখিমপুৰ কলেজ, এল টি কে কলেজ, ঢকুৱাখানা কলেজ। মাজুলী জিলাত আছে মাজুলী কলেজ। মৰিগাঁও জিলাত আছে মৰিগাঁও কলেজ আৰু জাগিৰত কলেজ। নগাঁও জিলাত আছে নগাঁও কলেজ, এ ডি পি কলেজ, ধিং কলেজ আৰু কলিয়াবৰ কলেজ। নলবাৰী জিলাৰ পৰা আছে বৰভাগ কলেজ আৰু টিহু কলেজ। শিৱসাগৰ জিলাৰ পৰা আছে শিৱসাগৰ গাৰ্লছ কলেজ, মৰাণ কলেজ, গড়গাঁও কলেজ, শিৱসাগৰ কলেজ। শোণিতপুৰ জিলাৰ পৰা আছে দৰং কলেজ, টি এইচ বি কলেজ, এল অ' কে ডি কলেজ, ছয়দুৱাৰ কলেজ। তিনিচুকীয়া জিলাৰ পৰা আছে ডিগবৈ কলেজ আৰু ওদালগুৰি জিলাৰ পৰা আছে টংলা কলেজ। সো এতিয়া মই আপোনালোকৰ সৈতে শেয়ার কৰিছো অফিচিয়েল অর্ডারখন। চাওক, এইখন হৈছে অর্ডার কপি। এখন আহিছে শ্রীমতী এ শইকীয়া বৰুৱা, এস সি এস, ডিরেক্টর অব হায়ার এডুকেশন আসাম। ডিরেক্টর মহোদয়ে এখন পঠিয়াইছে। মই যিকেইখন কলেজৰ নাম আপোনালোকৰ সৈতে শেয়ার কৰিলোঁ এই আটাইকেইখন কলেজৰ প্ৰিন্সিপাললৈ কালি অর্থাৎ 17 জনত এই লেটাৰখন ইস্যু কৰা হৈছে। আৰু ইয়াতে সাবজেক্ট লিখিছে চাওক, ইন্ট্ৰডাকশ্যন অফ বিএড কোর্স ইন এক্সিষ্টিং প্ৰভিন্সিয়েলাইজড কলেজেছ অফ আসাম। রেফারেন্স এই লেটার নম্বর উল্লেখ করেছে। আর ইয়াতে লিখিছে যে অসম সরকারের উচ্চতর শিক্ষা বিভাগে ইতিমধ্যে এই কলেজ কেইখনত ইন্টিগ্রেটেড বিএড কোর্স ইন্ট্রোডিউস করার বাবে সন্মতি প্রদান করেছে। গতি এতিয়া বাকি কামখিনি আছে কলেজের কলেজ কর্তৃপক্ষর প্রিন্সিপালে কেনেদরে আগবাড়ে কেনেদরে পরবর্তী কাম সমূহ করব লাগে তাকে করবলৈ রিকুয়েস্ট করেছে অসম সরকারের উচ্চতর শিক্ষা বিভাগের পৰা। আৰু ইয়াৰ পৰা আমি গম পাইছোঁ এই কলেজ কেইখনত নিশ্চয়কৈ কোনেও বাদ নিদিব, তেওঁলোকে এই কোর্সটো নিজৰ মহাবিদ্যালয়ত ইন্ট্ৰডিউচ কৰাৰ বাবে যিমান পাৰি চেষ্টা কৰিব। সো আমি কনফাৰ্ম বুলি ক'ব পাৰোঁ এই 68খন কলেজত প্ৰথম পৰ্যায়ত অসমৰ 68খন কলেজত ইন্টিগ্ৰেটেড বিএড কোর্স আহি আছে অতি শীঘ্ৰে। যথেষ্ট এটা ভাল খবৰ, ভিডিঅ'টো আপোনালোকৰ বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰক, সকলোৱে জানক এই খবৰটো। আৰু একমাত্ৰ আমাৰ চেনেলত আপোনালোকৰ সৈতে বাতৰিটো শ্বেয়াৰ কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে, ভাল পালে লাইক কৰিবলৈ নাপাহৰিব। আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আশা কৰিছোঁ ছাবস্ক্ৰাইব কৰি ল'ব। ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটোত প্ৰেছ কৰিব যাতে আমাৰ সকলোবোৰ আপডেট সকলোতকৈ আগত পায়। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।